সদাব্যস্ত এটা ৰাজপথত পুৱাই ওলাই আহিল বহু মহিলা। স্বচ্ছ আৰু সেউজ ডিব্ৰুগড় গঢ়াৰ উদ্দেশ্যে স্মাইল ডিব্ৰুগড় নামৰ এটা স্বেচ্ছাসেৱী সংস্থাৰ উদ্যোগত ডিব্ৰুগড় জিলা প্ৰশাসন আৰু পৌৰসভাৰ সহযোগত উলিওৱা হয় এক সজাগতামূলক সমদল। ডিব্ৰুগড় জিলাৰ উপায়ুক্ত পল্লৱ গোপাল ঝা, বিধায়ক প্ৰশান্ত ফুকন, পৌৰপতি সুমা চক্ৰৱৰ্তী, স্বচ্ছ ভাৰত অভিযান অসমৰ ব্ৰেণ্ড এম্বেচাডৰ ডক্টৰ শশীকান্ত শইকীয়া উপস্থিত থাকি সমদলৰ পূৰ্বে অনুষ্ঠিত কৰা সজাগতা সভাত মন্তব্য আগবঢ়ায়। আমাৰ চেষ্টা এইটোৱে আছে কি প্ৰত্যেক ৱাৰ্ডত মানুহবিলাকে আগত আহে, আহক আৰু ক্লিনিক যোগদান দিয়ক। যদি প্ৰত্যেক মানুহ ইয়াত অলপ লাগিব তো আমাৰ ডিব্ৰুগড় নিচে এটা ক্লিনেষ্ট চিটি হ'ব। সেইকাৰণে আজি যি ৰেলি আছে আমাৰ এৱেৰনেছ কাৰণে আছে, তাকে মানুহবিলাকে আহক আমাৰ লগত আহক আৰু ডিব্ৰুগড়টো ক্লিনিষ্ট কাৰণে কাম কৰক। ডিব্ৰুগড়ৰ পৰা দিবাকৰ দত্তৰ ৰিপৰ্ট, নিউজ 24, নৰ্থ।